নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো ভাৰতীয় তেল নিগমত খালী হোৱা কেইটামান পদৰ সম্পৰ্কত। এই পদসমূহ হ'ল ট্ৰেড টেকনিচিয়ান এপ্ৰেণ্টিছ এণ্ড একাউণ্টছ এক্সিকিউটিভ গ্ৰেজুৱেট এপ্ৰেণ্টিছ পোষ্ট। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি লাগিব সেই সম্পৰ্কত আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। টোটেল ভেকেঞ্চি হ'ল 490। অনলাইন ষ্টাৰ্ট হৈছে 25 আগষ্টৰ পৰা, লাষ্ট ডেট 10 ছেপ্টেম্বৰ। এজ লিমিট ফৰ জেনেৰেল আনৰিজাৰ্ভ কেণ্ডিডেটৰ বাবে 18 পৰা 24 বছৰৰ ভিতৰত হ'ব লাগিব আৰু ৰিলেক্সেশ্যন থাকিব 5 ইয়েৰ SC ST কেণ্ডিডেটৰ বাবে, 3 বছৰ থাকিব OBC কেণ্ডিডেটৰ বাবে। জব লোকেশ্যন এক্ৰছ ইণ্ডিয়া। কোৱালিফিকেশ্যন তোমালোকে চোৱা, ট্ৰেড এপ্ৰেণ্টিছ কোৱালিফিকেশ্যন ITI NCVT SCVT ৰেলিভেণ্ট ট্ৰেড, আৰু টেকনিচিয়ান এপ্ৰেণ্টিছৰ বাবে ডিপ্ল'মা লাগিব। গ্ৰেজুৱেট এপ্ৰেণ্টিছ একাউণ্টছ এক্সিকিউটিভৰ বাবে ডিগ্ৰী BBA BA BCom BSc ৰেলিভেণ্ট ডিচিপ্লিন। কোৱালিফিকেশ্যনখিনি সম্পৰ্কত তোমালোকে যদি সম্পূৰ্ণ তথ্যখিনি চাব খোজা, অৰ্থাৎ কোনটো কি ট্ৰেড লাগিব সেই সম্পৰ্কে জানিব খুজিলে তোমালোকে যিখন অফিচিয়েল নটিফিকেশ্যন, সেই নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম, তাত গৈ চাই ল'ব পাৰিবা। ভেকেঞ্চি ডিটেইলছ পোষ্ট হ'ল ট্ৰেড এপ্ৰেণ্টিছ, নাম্বাৰ অফ ভেকেঞ্চি হ'ল 150, টেকনিচিয়ান এপ্ৰেণ্টিছ 110, গ্ৰেজুৱেট এপ্ৰেণ্টিছ এণ্ড একাউণ্টছ এক্সিকিউটিভৰ 230 আৰু টোটেল হ'ল 490। পে' স্কেলটো IOCLৰ এপ্ৰেণ্টিছ এক্ট 1961 1973 যিটো সেইমতে পে'মেণ্ট কৰা হ'ব। ছিলেকশ্যন কৰা হ'ব বিশেষকৈ ৰিটন টেষ্টৰ ওপৰত ভিত্তি কৰি। আৰু তোমালোকে এতিয়া কেনেকৈ এপ্লাই কৰিবা সেই সম্পৰ্কত জানি লোৱা। গতিকে IOCLৰ ৱেবছাইটত গৈ তোমালোকে এপ্লাই কৰিব পাৰিবা। সবিশেষ তথ্যখিনি জানিবৰ বাবে আৰু এপ্লাই লিংকটো পাবৰ বাবে তোমালোকে ডেছক্ৰিপশ্যন বক্সৰ নটিফিকেশ্যনখন সম্পূৰ্ণকৈ চাবা, তাতে সকলো বিষয়ে উল্লেখ আছে। আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাবা। ধন্যবাদ।